হেল্ল' ফ্ৰেণ্ডছ, মই আজি বনাম মিঠা আলুৰ পৰঠা। এইকাৰণে মিঠা আলুখিনি মই এতিয়া বাকলি গুচাই লৈছোঁ, ৰাতিয়ে সিজাই থৈ দিছিলোঁ। মিঠা আলু এয়া সৰু সৰু তিনিটা লৈছোঁ, এইখিনি অকণমান পিটিকি লওঁ। আৰু এয়া গিলাচৰ তলিখনেৰে এনেকৈ মিহি কৰি মই এয়া আলুখিনি মিহি কৰি পিটিকি লৈছোঁ। এতিয়া ইয়াতে অকণমান ধনিয়াৰ পাত মিহি মিহি কৰি কুটি দিছোঁ। অকণমান নিমখ দিছোঁ আৰু 1 কাপমান আটা দিছোঁ। হাফ কাপ 1 কাপ হৈ গ'ল। অকণমান কুহুমীয়া গাখীৰ দিছোঁ, হাফ কাপতকৈ কম হ'ব। এনেকৈ গাখীৰখিনি মিলাই লৈ উঠি এতিয়া যিমানখিনি পানী লাগে সিমানখিনি পানী দি মই এয়া আটাৰ ডোটো মাৰি লওঁ। এয়া গৰম পানী লৈছোঁ, অকণমান কৰি দি লৈছোঁ। গাখীৰ দিছোঁ কাৰণে পানী অকণমান লাগিছে। এতিয়া আটাৰ ডোটো মই মাৰি লওঁ। এয়া মই আটাৰ ডোটো মাৰি ল'লোঁ। এতিয়া এয়া টানো নহয়, ইমান এটা নৰমো নহয়, মিডিয়াম হৈছে। এয়া মই 5টা লাডু বনাই ল'লোঁ মিডিয়াম হিচাপত। এতিয়া মই এইকেইটা পৰঠা বনাম। অকণমান আটা ছটিয়াই লৈছোঁ। এনেকৈ মিঠা আলু দি পৰঠা বনালে পৰঠাখন বৰ ধুনীয়া কোমল হয়। গতিকে মই বনাই আছোঁ, আপোনালোকে চাওকচোন। এনেকৈ গোটেইকেইখন পৰঠা মই বেলি লওঁ। অকণমান ডাঠ কৰি ৰাখিছোঁ ইয়াত। টাৱাখন গৰম হৈছে, মই প্ৰথম পৰঠাখন এয়া দিছোঁ। এনেকৈ উলট পালট কৰি গেছটো অকণমান কমাই লৈছোঁ, মিডিয়াম কৰি। এয়া পৰঠাকেইটা মই ইফালে সেকিও আছোঁ আৰু ইফালে এখনকৈ বেলিও আছোঁ। ধুনীয়াকৈ ফুলি উঠিছে। এতিয়া মই তেল ঘি একো দিয়া নাই, লাষ্টত অকণমান ঘি দিম। অকণমান ঘি দিছোঁ। এয়া এখন হৈ গৈছে। আৰু এখন দিছোঁ। এয়া এইখনো হৈ গৈছে সেকা। এতিয়া লাষ্টত অকণমান ঘি সানি দিছোঁ। ঘিখিনি মই অকণমান গলাই লৈছোঁ।
হৈ গৈছে। এনেকৈ মই গোটেইকেইখন সেকি লওঁ। এয়া হৈ গ'ল মিঠা আলুৰ পৰঠা। ইমান ধুনীয়া কোমল হৈছে চাওক। যিকোনো চব্জিৰ লগত এয়া কোমল কোমল মিঠা আলুৰ পৰঠা খাই বহুত ভাল লাগিব। আজি মই এনেকৈ বনালোঁ। আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাবচোন।